কলিয়াবৰত পুনৰ বাঘৰ আতংক। কলিয়াবৰৰ সোণাৰী কামাখ্যা অঞ্চলৰ পিছত এইবাৰ কলিয়াবৰৰ কাৰ্বি আংলং সীমান্তত চলিছে বনৰজাৰ আতংক। কাৰ্বি আংলং সীমান্তৱৰ্তী শাকমুঠীয়া চাহ বাগিচা নিজৰি আদি অঞ্চলত তিনিটা ঢেকীয়াপতীয়া বাঘে বিচৰণ কৰি থকা বুলি জানিব পৰা গৈছে। অঞ্চলটোৰ চাহ বাগিচা হাবিত পোৱালীসহ আশ্ৰয় গ্ৰহণ কৰি থকা ঢেকীয়াপতীয়া বাঘে ইতিমধ্যে কেইবাটাও গোধন নিধন কৰা বুলি খবৰ দিয়ে স্থানীয় ৰাইজে। বাঘৰ মুক্ত বিচৰণক লৈ এতিয়া আতংকিত হৈ পৰিছে অঞ্চলবাসী। তেতিয়া জাল উঠাব গৈছিলোঁ, তেতিয়া মই এফাল দি মোৰ জাল জংঘলতে আছে, জংঘলটো পাৰ হ'লোঁ। জংঘলটো পাৰ হৈ পেলাই আপোনাৰ বাগান আছে, বাগানতে জে চি বি নালা খান্দি মাটি উঠাইছে, এই মাটিৰ ওপৰতে বহি আছিলে। তিনিটা আছিলে, ডাঙৰ এটা আছিলে আৰু পোৱালি দুটা সৰু সৰু। তাৰপিছত মানুহ সেইফালৰ পৰা কেইজনমান আহিছে, সিহঁতক চাই পেলাই সেইফালে গুচি গ'ল। নাই মই না গুচি গ'ল সেইফালে, তেতিয়া আমি জাল উঠাই লৈ আহিলোঁ। অঁ গৰুও মাৰিছে, আপোনাৰ দামৰি পোৱালি এটা মাৰিছে ইমান ডাঙৰ, আপোনাৰ তিনি মাহৰ গাভিন আছিলে। অঁ এইটো ধৰিছিলে, এইটো মানে মাৰিব পৰা নাই। কলিয়াবৰৰ পৰা নেকিবুৰ ৰহমানৰ ৰিপৰ্ট, এনিভাৰত 24। ৰব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে? এই নাবালিকা গৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, ওঠৰ বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বোজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে? মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।